স্বাধীনতা দিবসত বোমা সংস্থাপনের ঘটনা গুয়াহাটিকে ধরে প্রায় ২৫টা স্থানত বোমা সংস্থাপন করেছিল আলফা চাজে রাজ্য কপাই যাওয়া এই ঘটনার পিছতে ইজনের পিছত সিজনক কেবাজনক ইতিমধ্যে আরক্ষী আটক করেছে শনিবারে নিশাও এন আই এর সহযোগত রাজ্যের ৯টা স্থানত চলিল আরক্ষীর অভিযান আরক্ষীর জালত ৩গৰাকী মহিলা সহ ১৫গৰাকী অভিযুক্ত তিনিচুকীয়া শদিয়া নগাঁও নলবাৰী তামুলপুৰৰ পৰা ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে ইফালে ডিব্ৰুগড়ৰ পৰা ৩জন যোৰহাটৰ পৰা ২জন লক্ষীমপুৰৰ পৰা ৩জন আৰু গুৱাহাটীৰ পৰা ২জনক গ্ৰেপ্তাৰ কৰিছে নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰজ্ঞান শইকীয়া নামৰ এজন নগাঁৱৰ আমচৈৰ পৰা গ্ৰেপ্তাৰ কৰে প্ৰজ্ঞান শইকীয়াক গ্ৰেপ্তাৰ হোৱা ১৫ অভিযুক্তক জেৰা চলাই আছে আৰক্ষীয়ে এই অভিযুক্তসকলে দীৰ্ঘদিনে আলফা স্বাধীনৰ হৈ বিভিন্ন অপৰাধমূলক কাৰ্যত জড়িত হৈ থকাৰ তথ্য লাভ কৰিছিল আৰক্ষীয়ে স্বাধীনতা দিৱসত বোমা সংস্থাপনৰ ঘটনাত প্ৰথমতে আৰক্ষীয়ে কোনো বাদীহে পোৱা নাছিল সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছিল আৰক্ষীৰ চোৰাংচোৱা পৰৱৰ্তী সময়ত কেইবাজনো যুৱকক গ্ৰেপ্তাৰ কৰি জেৰা কৰিছিল যদিও নিশ্চিত তথ্য লাভ কৰা নাছিল আৰক্ষীয়ে অৱশেষত এন আই এৰ সহযোগত অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল এই ১৫গৰাকী অভিযুক্তক কিন্তু এই ১৫ অভিযুক্ত বোমা সংস্থাপনেৰে জড়িত হয় নে নহয় সেয়াও এতিয়াও নিশ্চিত হোৱা নাই ব্যুৰো ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ ১৮ এপত নিউজ ১৮ এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ ১৮ এপ স্বাধীনতা দিৱসত বোমা সংস্থাপনৰ ঘটনা গুৱাহাটীকে ধৰি প্ৰায় ২৫টা স্থানত বোমা সংস্থাপন কৰিছিল আলফা চাজে রাজ্য কপাই যাওয়া এই ঘটনার পিছতে ইজনের পিছত সিজনক কেবাজনক ইতিমধ্যে আরক্ষী আটক করেছে শনিবারে নিশাও এন আই এর সহযোগত রাজ্যের ৯টা স্থানত চলিল আরক্ষীর অভিযান আরক্ষীর জালত ৩গৰাকী মহিলা সহ ১৫গৰাকী অভিযুক্ত তিনিচুকীয়া শদিয়া নগাঁও নলবাৰী তামুলপুৰৰ পৰা ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে ইফালে ডিব্ৰুগড়ৰ পৰা ৩জন যোৰহাটৰ পৰা ২জন লক্ষীমপুৰৰ পৰা ৩জন আৰু গুৱাহাটীৰ পৰা ২জনক গ্ৰেপ্তাৰ কৰিছে নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰজ্ঞান শইকীয়া নামৰ এজন নগাঁৱৰ আমচৈৰ পৰা গ্ৰেপ্তাৰ কৰে প্ৰজ্ঞান শইকীয়াক গ্ৰেপ্তাৰ হোৱা ১৫ অভিযুক্তক জেৰা চলাই আছে আৰক্ষীয়ে এই অভিযুক্তসকলে দীৰ্ঘদিনে আলফা স্বাধীনৰ হৈ বিভিন্ন অপৰাধমূলক কাৰ্যত জড়িত হৈ থকাৰ তথ্য লাভ কৰিছিল আৰক্ষীয়ে স্বাধীনতা দিৱসত বোমা সংস্থাপনৰ ঘটনাত প্ৰথমতে আৰক্ষীয়ে কোনো বাদীহে পোৱা নাছিল সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছিল আৰক্ষীৰ চোৰাংচোৱা পৰৱৰ্তী সময়ত কেইবাজনো যুৱকক গ্ৰেপ্তাৰ কৰি জেৰা কৰিছিল যদিও নিশ্চিত তথ্য লাভ কৰা নাছিল আৰক্ষীয়ে অৱশেষত এন আই এৰ সহযোগত অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল এই ১৫গৰাকী অভিযুক্তক কিন্তু এই ১৫ অভিযুক্ত বোমা সংস্থাপনেৰে জড়িত হয় নে নহয় সেয়াও এতিয়াও নিশ্চিত হোৱা নাই ব্যুৰো ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ ১৮ এপত নিউজ ১৮ এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ ১৮ এপ